98 চনত মুক তেতিয়াৰ শিক্ষা মন্ত্রী ডাঙৰিয়াই কৈছিল যে তুমি জালুকবাড়ী সমষ্টিৰ পৰা 30 জন লড়া ছোৱালী নাম দিয়া মই বোলো নাম কিয় দিব লাগে বোলে আমি প্ৰত্যেক সমষ্টিৰ 30 টা কৈ সাকৰি দিম জালুকবাড়ী 30 টা কোটা তুমি 30 জনৰ নাম দিয়া মই 30 জনৰ নাম দিছিলো আৰু 30 জনে আজিও সাকৰি কৰি আছে লগে লগে কোনো এপয়েন্টমেন্টো নাই ইন্টারভিউ নাই লগে লগে নিযুক্তি পত্ৰ দি দিয়া হৈছিল এক সনৰ আগত আমি কেনেকে নিযুক্তি পাই তাৰ বিষয়ে আমি বহুত কথা শুনিছিলোঁ মই যেতিয়া প্ৰথমবাৰ বিধায়ক পদত আহা নাছিলোঁ কিন্তু শাসকীয় দলৰ লগত জড়িত হৈ আছিলোঁ 98 চনত মুক তেতিয়াৰ শিক্ষামন্ত্রী ডাঙৰিয়াই কৈছিল যে তুমি জালুকবাড়ী সমষ্টিৰ পৰা 30 জন লড়া ছোৱালী নাম দিয়া মই বোলো নাম কিয় দিব লাগে বোলে আমি প্ৰত্যেক সমষ্টি 30 টা কৈ সাকৰি দিম জালুকবাড়ী 30 টা কোটা তুমি 30 জনৰ নাম দিয়া মই 30 জনৰ নাম দিছিলোঁ আৰু 30 জনে আজিও সাকৰি কৰি আছে লগে লগে কোনো এপয়েন্টমেন্টো নাই ইন্টারভিউ নাই লগে লগে নিযুক্তি পত্ৰ দি দিয়া হৈছিল তেতিয়া আমাৰ অসমত 40,000 চাকৰিৰ কিবা নিযুক্তি প্ৰক্ৰিয়া এটা চলি আছিল যোনে ছেক্ৰেটেৰিয়েটত আহিছিলে যোনে কাৰোবাক লগ পাইছিলে তেওঁলোকে চৰকাৰী চাকৰি লাভ কৰিছিলে এনেকুৱা অৱস্থা আছিলে যে আমাৰ লক্ষীমপুৰত এজন ইনস্পেক্টৰ অফ স্কুল আছিলে তেওঁ নদীৰেদি নাও চলাই গৈ থাকে ঘাটত যাকে লগ পাই যোনে টকা জমা দিয়ে তাকে তেওঁ চাকৰি দি দিয়ে শিৱসাগৰত এজন ইনস্পেক্টৰ অফ স্কুল আছিলে 3,000টা পোষ্ট থাকিলে তেওঁ 9,000টা নিযুক্তি দিয়ে আৰু ল'ৰাবিলাকক কয় যে চাৰি মাহৰ দৰমহা পাবি এক বছৰৰ দৰমহা নাপাবি অৰ্থাৎ চাকৰিৰ এখন ডাঙৰ বজাৰ আমাৰ অসমত চলি আছিলে 2011 চনত আমি এটা ব্যৱস্থা লৈছিলোঁ যে অসমত আমি শিক্ষক নিযুক্তিৰ ৰাস্তা আমি নিকা কৰিম স্বচ্ছ কৰিম আজি যেনেকে আমি নিকা আৰু স্বচ্ছ কৰিব যাওঁতে বহুত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলোঁ সেই সময়তো 2011-12 চনত টেটৰ জৰিয়তে শিক্ষক নিযুক্তি দিবলৈ যাওঁতে আমি বহুতো প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলোঁ আমাৰ দলৰ ভিতৰত দলৰ বাহিৰত আনকি দিল্লীৰ পৰা সেই সময়ত জমিয়াত উলেমাৰ মাদানী চাহাব অসমলৈ আহি কেনেকে এনেকে নিযুক্তি হ'ব পাৰে তাৰ বিষয়ে আমাৰ লগত বিতৰ্কটো তেওঁ লিপ্ত হৈ পৰিছিল তেনেকুৱা এটা পৰিৱেশৰ পৰা আমি প্ৰত্যাহ্বানৰ মাজেৰে যুঁজি অসমত শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ স্বচ্ছ আৰু নিকা কৰিবলৈ সক্ষম হৈছিলোঁ আজি অসমত এনেকুৱা এটা পৰিৱেশ হিমন্ত বিশ্ব শৰ্মা জীয়াই থাকক বা নাথাকক ৰণোজ পেগু জীয়াই থাকক বা নাথাকক অসমত শিক্ষক নিযুক্তিত কোনেও মেধাৰ বাহিৰত যাব নোৱাৰে এনেকুৱা এটা শৃংখলা এনেকুৱা এটা নিয়ম আমি আমাৰ ৰাজ্যখনত বান্ধি ল'বলৈ সক্ষম হৈছিলোঁ